হ্যালো এভরিওয়ান, গুড মর্নিং। কি খবর? মোর নতুন একটা ব্লগলৈ সকলোকে স্বাগতম। এইয়া মাহীহেঁতে কাটি আছে, মই আহি আছোঁ। হেল্ল' আহি গ'লো পথাৰৰ পৰা, এতিয়া ওলাই মেলি ৰেডি। দেখিছে বেটি গানিব যাব ওলাই আছোঁ স্কুলৰ পৰা, তো আহি লগ পাই আছোঁ। আকৌ আহি আছোঁ পথাৰলৈ, বেটিক আনিলোগৈ। আনি আকৌ আহি আছোঁ, এনেই কাটিম দুমুঠিমান, কাঁচিখন লৈ আহিছোঁ। হাত দীঘল চোলা পিন্ধা নাই, ৰ'দটো নাই যিহেতু। এয়া দেখিছে ধান এইডোখৰ কাটিবলগীয়া আছে, এই মাজৰখিনি কটা হ'ল, মুঠিবোৰ দেখিছে কাটিম আৰু 4টামান বজালৈকে। পথাৰৰ পৰা আহিলোঁ ধান কাটি। তাৰপৰা এইখন পথাৰৰ মাজতে এখন আমাৰ বাৰী আছে, তামোল বাৰী। এই কলডিল পাৰিলোঁ, কলগছ আছে মাজে মাজে, এই দুমহাই পাৰি দিলে। তো বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই, বাই।